ট্রিগনোমেট্রি অকমান রয় গছিলে এখানে আজি কই দিম যেগুলো পড়া নাই এগুলো পড়ে দিম আর নতুন চ্যাপ্টার আজি স্টার্ট হবো ঠিক আছে তুমি বইখন আনিব পাৰিছা পৰিছা নাই ঘৰত কেইটা পৰিছা গোটেইকেইটা পঢ়িব পাৰিছা দুটা ছয় খন পৰিছা চাৰি পাঁচ কৰিছা ছয় নম্বৰটো কৰি দিম তেতিয়াহ'লে চোৱা চাই লোৱা চাই লোৱা ছয় নম্বৰটো কি কৈছে ছয় নম্বৰটো কি কৈছে এক মিটাৰ ওখ ল'ৰা এজনে ত্ৰিছ মিটাৰ ওখ অট্টালিকাৰ পৰা কিছু দূৰত্বত থিয় হৈ আছে ঠিক আছে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়াৰ লগে লগে তেওঁৰ খবৰ পৰা এতিয়া আগতে আগতে আহিব পাৰিবা চাৰিটা কৰিব পাৰিবা আগতে আহা চাৰিটা চাৰিটা হৈছে ইয়াতে দুটা আছে ইয়াতে আহা ঠিক আছে এক মিটাৰ ওখ ল'ৰা এজনে ত্ৰিছ মিটাৰ ওখ অট্টালিকাৰ পৰা কিছু দূৰত্বি হৈ আছে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়াৰ লগে লগে তেওঁৰ চুবৰ পৰা অট্টালিকাটোৰ ফালে উত্থাপন ত্ৰিছ ডিগ্ৰীৰ পৰা ষাঠি ডিগ্ৰীলৈ বাঢ়ে ঠিক আছে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়া দূৰত্ব নিৰ্ণয় কৰা কি কৈছে ওৱান পইণ্ট ফাইভ মিটাৰ ওখ ল'ৰা এজনে চোৱা চোৱা কি কৈছে ওৱান পইণ্ট ফাইভ মিটাৰ ওখ ল'ৰা এজন ওৱান পইণ্ট ফাইভ মিটাৰ এজন ল'ৰা আছে ঠিক আছে ওৱান পইণ্ট ফাইভ মিটাৰ ওখ ল'ৰা আছে ল'ৰাজনে কি কৰিছে ত্ৰিছ মিটাৰ ওখ অট্টালিকাৰ পৰা কিছু দূৰত থিয় হৈ আছে ত্ৰিছ মিটাৰ মানে ধৰা আমি এইজন হৈছে ল'ৰা ঠিক আছে ওৱান পইণ্ট ফাইভ মিটাৰ ওৱান পইণ্ট ফাইভ মিটাৰ হাইট হয় তাৰপিছত কি কৈছে অট্টালিকাটোৰ উচ্চতা কিমান বুলি কৈছে ত্ৰিছ মিটাৰ এইটো হৈছে ত্ৰিছ মিটাৰ ঠিক আছে এইটো হৈছে এ এইটো হৈছে বি এইটো হৈছে চি ঠিক আছে এইখিনিলৈকে বুজি পালোঁ তাৰপিছত কি কৈছে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়াৰ লগে লগে তেওঁৰ চকুৰ পৰা অট্টালিকাটোৰ শীৰ্ষৰ উত্থান কোণ ত্ৰিছ ডিগ্ৰী হয় ত্ৰিছ ডিগ্ৰীৰ পৰা ষাঠি ডিগ্ৰীলৈ বাঢ়ে তাৰমানে প্ৰথমতে উত্থান কোণ কিমান আছিলে প্ৰথমতে কিমান আছিলে উত্থান কোণ ত্ৰিছ ডিগ্ৰী আছিলে ন প্ৰথমতে আছিলে উঠন কোণ ত্ৰিছ ডিগ্ৰী গতিকে আমি প্ৰথম উঠন কোণটো ত্ৰিছ ডিগ্ৰী বুলি ধৰিব লাগিব শীৰ্ষলৈ উঠন কোণ বুলি কৈছে শীৰ্ষলৈ মানে কি অট্টালিকাটোৰ একদম ওপৰৰ যিটো বিন্দু হ'ব এইটো হৈছে শীৰ্ষ বিন্দু গতিকে ইয়াতে কিমান আছিলে ত্ৰিছ ডিগ্ৰী আছিলে ঠিক আছে ত্ৰিছ ডিগ্ৰী হ'লে চোৱা ত্ৰিছ ডিগ্ৰী হ'লে উচ্চতা বুলি কৈছে নহয় ল'ৰাজনৰ উচ্চতা কিমান কৈছে ওৱান পইণ্ট ফাইভ মিটাৰ কৈছে নে নাই গতিকে ওৱান পইণ্ট ফাইভ মিটাৰ উচ্চতা হ'লে ইয়াৰ অনুভূমিক ক্ষমতা কোনডাল হ'ব য'ৰ পৰা চাইছে ল'ৰাজনে চকুটো একদম ওপৰত থাকিব নাথাকে চোৱা গতিকে ইয়াৰ পৰা হ'ব ত্ৰিছ ডিগ্ৰী তলৰ পৰা নহয় ইয়াৰ পৰা হ'ব বুজি পালে কি হ'ব
এটা হইতা মাংস ছিল বস্তুটো তাই কানা হোক সোয়া লড়াজনে ইয়াতে চকুটো আছে দুটা চকু আছে লড়াজনৰ ইয়াৰ পৰা খাইছে একদম ওপৰলৈকে ওপৰলৈকে চাওঁতে আছিলে 30 ডিগ্ৰী ঠিক আছে এইটো আছে 30 ডিগ্ৰী তাৰপিছত কি কৈছে ত্ৰিফলা উঠন কোন জিনিস পৰা 60 ডিগ্ৰী বাঢ়ে লড়াজনে অট্টালিকাটোৰ ফালে খোজ কাঢ়ে কৈছে নে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়াৰ লগে লগে লড়াজনে যিটো খোজ কাঢ়িছে খোজ কঢ়াৰ লগে লগে খোজ কাঢ়ি অকণমান দূৰ আহিছে মানে অলপ দূৰ অহাৰ পিছত ত্ৰিফলা উঠন কোন 60 ডিগ্ৰী বাঢ়ে তেওঁ অট্টালিকাটোৰ ফালে খোজ কঢ়াৰ দূৰত্ব নিৰ্ণয় কৰা লড়াজনে ধৰা এইখিনি নাছিলে নহয় এইখিনি নাছিলে নহয় খোজ কাঢ়ি ধৰা এইখিনি মানলৈকে আহিলে ইমান মানলৈকে আহিলে ঠিক আছে এইখিনিলৈ অহাৰ লগে লগে লড়াজনৰ কিমান হ'ল ত্ৰিফলা উঠন কোন এইটো হ'ব এটা হোৱাৰ লগে লগে ইয়াৰ কিমান হ'ল উঠন কোন বুজি পাইছা কিমান হ'ল 60 ডিগ্ৰী এইটো আমি কি নাম দিম দি নাম দিলোঁ ধৰা এইটো এ হ'ল বি হ'ল চি হ'ল এইটো দি দিলোঁ আৰু এইটো কি হ'ব এ ডেচ ডি ডেচ দিলোঁ ঠিক আছে ইয়াৰ পৰা ইয়ালৈকে আহিল এইটো হ'ল 60 ডিগ্ৰী এইখিনিলৈতো বুজি পাইছা ছবিটো কেনেকৈ আঁকিলোঁ গতিকে আমাৰ কি উলিয়াব দিছে তেওঁ অট্টালিকাটোৰ ফালে খোজকাঢ়ি অহা যিখিনি আহিছে খোজকাঢ়ি দূৰত্ব মানে ডি ডি ডেচ আমি উলিয়াব লাগে ডি ডি ডেচ দূৰত্ব খোজকাঢ়ি আহিছে নে নাই এ ডি ডেচ বা ডি ডি ডেচ একে সমান হয় দুটা ডি ডি ডেচ দূৰত্বটো আমি উলিয়াব লাগে ঠিক আছে এইটোৰ উচ্চতা কিমান দিছে বি হয় তাৰপৰা এ ডি হ'ল বি হ'ল এইটো আমি ই বুলি ধৰিলোঁ ঠিক আছে এইখিনিলৈকে ই বুলি ধৰিলোঁ ইংৰাজী ধৰি ল'লোঁ ইয়াৰ উচ্চতা কিমান দিছে 30 মিটাৰ ইয়াৰ পৰা ইয়াৰ উচ্চতা নহয় চিৰ পৰা বি লৈ ডাইৰেক্ট অট্টালিকাটোৰ উচ্চতা হৈছে 30 মিটাৰ ঠিক আছে গতিকে আমি উলিয়াব লাগে ডি ডি ডেচ উলিয়াব লাগে আমি ইয়াতে কি কি জানো আমি ইয়াতে কি কি জানো আমি জানো এইখিনি জানো গতিকে চোৱা আমাক অট্টালিকাটোৰ উচ্চতা দিছে 30 মিটাৰ ল'ৰাজনৰ উচ্চতা কিমান দিছে 1.5 গতিকে আমি যেতিয়া এইখিনি উচ্চতা উলিয়াব লাগে চি ই উলিয়াব লাগে তেতিয়াহ'লে কি কৰিব লাগিব মাইনাছ কৰিব লাগিব 30ৰ পৰা গম পালা 30ৰ পৰা মাইনাছ কৰিলে আমি এইখিনি পাই যাম ঠিক আছে আমি জানো কি দিছে প্ৰথম দিছে আমাক কি ল'ৰাজনৰ উচ্চতা ল'ৰাজনৰ উচ্চতা ঠিক আছে ল'ৰাজনৰ উচ্চতা কিমান ল'ৰাজন আমি কি বুলি ধৰিছোঁ এ ডি বুলি ধৰিছোঁ নে নাই ল'ৰাজনৰ উচ্চতা এ ডি ইকুৱেল টু 1.5 মিটাৰ ঠিক আছে তাৰপিছত অট্টালিকাৰ উচ্চতা হয়নে অট্টালিকাৰ কৈছে কিমান বুলি কৈছে 30 মিটাৰ অট্টালিকাৰ উচ্চতা কিমান হ'ল বি চি আমি লিখিব লাগিব আমি যিহেতু আমাক কুৱেশ্যনত যিখিনি কথা কৈছে সেইখিনি আমি ছবিটোত কি হিচাপে আঁকিছোঁ সেইখিনি আমি ইয়াতে লিখি দিব লাগিব তেতিয়াহে আমি বস্তু বুজি পাম বি চি ইজ ইকুৱেল টু 30 মিটাৰ ঠিক আছে গতিকে আমি কিনি পালোঁ আৰু কি দিছে উঠন কোন উঠন কোন কিমান দিছে উঠন কোন কিমান দিছে 30 ডিগ্ৰী আৰু ঠিক আছে উঠন কোন হৈছে উঠন কোন আমাৰ প্ৰথম উঠন যোনটো কৈছে চি ডি ই বুলি ধৰি ল'ম ঠিক আছে চি ডি ই চি ডি ই কিমান হয় 30 ডিগ্ৰী আৰু আৰু এটা আছে নহয় চি ডি ডে চি চি ডি ডে ই ইজ ইকুৱেল টু 60 ডিগ্ৰী এইখিনি হ'ল আমি যিখিনি দিয়া আছে সেইখিনি লিখি ল'লোঁ কুৱেশ্যনৰ পৰা আমি লিখিছোঁ এইখিনি আৰু বাকী আমি নিজে একো কৰা নাই কিতাপত যিখিনি দিছে সেইখিনি আমি লিখিছোঁ নেক্সট
সি কি হবো এটা সি কি হবো সি এটাকে আমি লিখিব পাৰো সি ইজ ইকুয়াল টু কি মান হবো সি বি মাইনাস ই বি ঠিক আছে লিখিব পাৰো সি টু আমি ইলা মই এটা সি বি মানে 30 কি স্যার 30 মাইনাস ইবি টু হবো এডি সমান হয় না হয় আজি নহয় গতিকে এইটো আমি কি লিখিব পাৰো 1.5 সাইডত লিখি দিবা যিহেতু কি হয় ইবি ইজ ইকুয়াল টু এডি আমি এডি লৈছো এডি 1.5 লিখা আছে গতিকে আমি ইয়াতে চলো ঠিক আছে এইটো কিমান হ'ল তো মিটাৰ হ'ব সাইডত লেটেন দি কোলে মিটাৰ হ'ব কিমান হ'ব এইটো 28.5 হ'ব নহয় 28.5 মিটাৰ দিয়া তুমি লিখিবা ঠিক আছে এইখিনি বুজি পালা নেক্সট এতিয়া আমি উলিয়াব কি লাগে চোৱা আমি উলিয়াবলৈকে ডি ডি ডেচ উলিয়াব লাগে হয়নে নহয় বা এ এ ডেচ উলিয়াব লাগে একেই বস্তু হয় দুটা একে সমান হয় গতিকে এইখিনি উলিয়াব লাগিব আমি আমি এটা বস্তু উলিয়ালোঁ সি টু উলিয়ালোঁ মানে আমি কি উলিয়ালোঁ এইটো 90 ডিগ্ৰী 90 ডিগ্ৰী হ'লে আমি কি উলিয়ালোঁ সি কি উলিয়ালোঁ লম্ব উলিয়ালোঁ লম্ব উলিয়ালোঁ হা আৰু আমি এতিয়া এটা কথা মানে কি আইডিয়া কৰিব পাৰোঁ আমি উলিয়াব লাগে ডি ডি ডেচ কৰি আমি কি উলিয়াব লাগিব ভূমি উলিয়াব লাগিব ভূমি উলিয়ালে আমি এইটো বস্তু উলিয়াব পাৰিম ঠিক আছে গতিকে চোৱা যিহেতু আমাৰ এইবিলাক বস্তু ডাটাবিলাক দি আছে গতিকে আমি কি কৰিব পাৰোঁ লম্ব দি আছে ভূমি উলিয়াব লাগিলে কি হয় লম্ব আৰু ভূমিৰ বস্তু উলিয়াব লাগিলে কি ফৰ্মুলা ইউজ কৰোঁ আমি লম্ব আৰু ভূমি উলিয়াব লাগিলে হা টেন ইউজ কৰোঁ গতিকে ইয়াতে যিহেতু আমি কোনকেইটা জানো জানো নাজানো এটা 60 ডিগ্ৰী বুলি জানো এটা 30 ডিগ্ৰী বুলি জানো গতিকে 10 যদি আমি লওঁ 10 যদি আমি ডি লওঁ 10 ডি হয়নে 10 ডি ইজ ইকুৱেল টু কিমান হ'ব সি ই লম্ব বাই ভূমি ই ডি সি হৈছে লম্ব ই ডি হৈছে ভূমি ঠিক আছে 10 ডি মানে আমি কোনটো কোন লৈছোঁ তাৰ 30 ডিগ্ৰী কোনটো লৈছোঁ 10 ডি ইজ ইকুৱেল টু সি ই বাই ই ডি লিখিলোঁ ডি মানে হৈছে 10 কিমান হৈছে 30 ডিগ্ৰী সি টো আমি পাইছোঁ অলপ আগতে কিমান পাইছোঁ সি টো চোৱাচোন কিমান পাইছোঁ 28.5 লিখিলোঁ আৰু ই ডি ই ডি আমি নাজানো নাজানো কাৰণে আমি এনেকৈ লিখিলোঁ ঠিক আছে 10 30 মানে কিমান 1/3 ইজুগেল টু 28.5 বাই হ'ল ইডি ইজুগেল কি হ'ব ইডি ইজুগেল টু 28.5 হ'লে নাই এইখিনি হৈছে এইটো আমি কি দিলোঁ 1 নম্বৰ দিলোঁ ঠিক আছে 1 নম্বৰ দিলোঁ নিদিলে হয় ঠিক আছে বাৰু দিলোঁ তাৰপিছত নেক্সট আকৌ এটা আমাৰ কোণ দিয়া আছে 60 ডিগ্ৰী হয়নে নহয় 60 ডিগ্ৰী আছে এতিয়া যিহেতু আমি কি উলিয়াব লাগে ডি ডি ডেচ উলিয়াব লাগে নে নালাগে ডি ডি ডেচটো আমি কেনেকৈ পাম ই ডি মাইনাচ ই ডি ডেচ আমি এইটোৰ পৰা এইটো মাইনাছ কৰিলে আমি এইটো পাম হয়নে নহয় গতিকে আমি প্ৰথমতে কি উলিয়ালোঁ ই ডিটো উলিয়ালোঁ এতিয়া আকৌ ই ডি ডেচটো উলিয়াব লাগিব নালাগে গতিকে ই ডি ডেচটো উলিয়াবৰ কাৰণে আমাক এইটো দিয়া আছে দিয়া আছে নে নাই 60 ডিগ্ৰী অঁ 60 ডিগ্ৰী দিয়া আছে আকৌ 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 কি হ'ব 10 ডি ডেচ ইজ ইকুৱেল টু কিমান হ'ব ই চি বাই চি লিখিলে হ'ল ই চি বাই কিমান হ'ব
E dash. E dash. ठीक है सर, इसी बार E dash. इसी हमें जानू है. 28.5 जानू. E dash हमें ना जानू. E dash हमें ना जानू. आरो 10 D dash वाला क्या बने सर? 10 60 degree. ठीक है सर? क्या बोल रहा है कि 10 60 वाला क्या बनता ना? Root over 3. है ना? आरो 28.5 by D D dash. ठीक है सर? इधर क्या हुआ? E D dash इधर क्या लिखना होगा? 28.5 by root over 3. इधर वाला ऐसे नहीं करने का हल? इधर हमें 2 नंबर दिलो. ठीक है सर? हमें क्यों क्यों ले आलो सर? इधर ले आलो. हेलो? इधर dash ले आलो. इधर जो दिया हमें इधर पर इधर माइनस कर दो. तो जो लाल में किमान बाम नीली डेस्क पाया हूँ इन्हें कोई लोग ना कोई लोग Sir. Sir? ठीक है सर, इधर की होल, हमें इडी आलो, इडी डेस पाए गलो, इधर डीडी डेस उल्लिया बोलेगी बाप, कितने को उल्लिया बाप, उल्लिया बाप, उल्लिया, 1 - 2, होमिकोन 1, होमिकोन 1 और इडी ऐसा, और होमिकोन 2 की ऐसा, इडी डेस ऐसा, तो देखे, इधर क्या, 1 - 2 कर लो, 1 - 2 को लेके आओ बाप ED minus ED dash हो गया ना ED minus ED dash ED minus ED dash अलग क्या बा तलाक 28.5 root 3 अने minus 28.5 root over अगर इतना की कोड़े एक ही लोखा को लोखा लगे बा लोखा को तलोत माना से 28.5 रुद्रबाट फिर तलोत माना से ना ना है तो देखे रुद्रबाट फ्री होगा लोखा को ठीक है सर रुद्रबाट फ्री वाले जो रुद्रबाट से रुद्रबाट ये पुराने कोड़े की मानो बा तीन ही होगा
28.5 আমি কমন লব পাৰো কোন নৰ ললে 3 মাইনাস 1 হ'ব এগুলো 1 আছে 3 মাইনাস 1 হ'ল তল 3 হ'ব ঠিক আছে কিমান হ'ব 3 মাইনাস 2 হ'ব 2 পূৰণ 28.5 বাই ৰুট অফ 3 ঠিক আছে আমাক আনসাৰ কি দিছে আনসাৰটো আমাক বলে কি দিছে তো आंसर तो दिसे 19 into root over 3 होगो 19 into root over 3 कैने के बाद दिसे हुँ 28.5 into 2 की मान होए कौन सा सही होगो 57 हो कौन है 28.5 बाय 2 57 57 हो ऊपर और तलो की हो रूट ओवर 3 ठीक है सर एतु तुमलोगे तलो जेते रूट ओवर एक्चुअली तलो रूट ओवर लिखबो ना लागे ठीक है सर तलो रूट ओवर लिखा तो ना लागे तलो रूट ओवर लिखबो गाने एतु वस्तु तो खानि दिबो लागबो आ আগেনি বলে গেলে কি করিব লাগিব রুট ওভার 3 দি এনুকা তা হিসাব লাগিব লাগিব যেটা পূরণ হয় 57 কে এরকম কোন করিলে 3 হয় 3 পূরণ 19 হয় না 3 ইনটু 19 কি মান হয় 57 হয় আর তবে আমি রুট ওভার 3 লিখিব রুট ওভার 3 ঠিক কি বার যাব রুট ওভার 3 বার যাব তবে না যায় 19 ইনটু অট্টালিকাটোৰ বুঝি পাইছা সবে সাত নম্বর আর আট নম্বর তো তোমাদের পড়িবা এটা তো এবার কিমান অঙ্ক পড়ি দিছো গতি অঙ্ক বিলে পড়িব পাৰিব লাগিব নিজে বুঝছে তো আৰু মই যদি পড়ি থাকো তোমালোকে নিজে কি কৰিব পাৰিবা নেক্সট ক্লাসত কিনো হোমৱৰ্ক কৰি লৈ গম পাইছা পাহৰি আইলো বইখন পাহৰিলো পঢ়িব নহল কিমান নহল সেইটো আৰু নহয় বইখন কৰি লৈ আহি কিনে মোক জমা দিলে হ'ল মই চাই দিম নোৱাৰিলে যিটো নোৱাৰা এইটো কথা নাই তোমালোকে কৰিবা চিনি পাৰা কৰিবা নোৱাৰিলেতো মই কৰি দিমেই বুজাই দিমেই আৰু
আৰু দুটা অংক কৰি দিম আৰু কিছু তৰ বাকি বিলা নিজে কৰিবা দুটা অংক কৰি দিম মন তান চাই নেক্সট চেপ্টাৰ আজি বিটো আৰম্ভ হ'ব নেক্সট চেপ্টাৰ আর কোনটা করে দিম চা দুটা অঙ্ক করে দিম কিন্তু কোন দুটা করিম তোমালোকে সিলেক্ট করা কোনটা অঙ্ক করে দিব লাগিব সিলেক্ট করা বাকিবিলাক কিন্তু নিজে করে লাগিব হেলো আজি ক্লিয়ার কৰি লওক কিন্তু আজি ত্ৰিকোণমিতি শেষ আৰু বহুত টাইম লাগিছে এইটো চেপ্টাৰ শেষ কৰোঁতে বহুত দেৰি লাগিছে ফৰ্টিন আৰু ছিক্সটিন ঠিক আছে ফৰ্টিন কৰোঁ কি কৈছে এজনী 1.2 মিটাৰ ওখ ছোৱালীয়ে ভূমিৰ পৰা কি কৰিছে 88.2 মিটাৰ উচ্চতাত এটা অনুভূমিক ৰেখাত কি কৈছে এটা বেলুন বতাহত লৰি থকা দেখিলে ঠিক আছে ছোৱালীজনীৰ চকুৰ পৰা বেলুনটোৰ উঠন কোণ যে যিকোনো মুহূৰ্ততে 60 ডিগ্ৰী যিকোনো মুহূৰ্তত 60 ডিগ্ৰী কিছু সময়ৰ পিছত উঠন কোণ 30 ডিগ্ৰী তললৈ নামে ঠিক আছে 30 ডিগ্ৰী তললৈ নামে বেলুনটোৱে সেই সময়ছোৱাত পৰিভ্ৰমণ কৰা দূৰত্ব নিৰ্ণয় কৰা ঠিক আছে ছবিটো চোৱা ছবিটো আঁকিয়ে দিছে আমাক ছবিটো আঁকিব আমাৰ দৰকাৰ নাই যিয়ে দিছে সেনেকৈ আঁকি দিলে হ'ল এজনী ছোৱালী 1.2 মিটাৰ ছোৱালীজনীৰ উচ্চতা হৈছে আমাৰ কিমান 1.2 মিটাৰ ভালকৈ চোৱা চবে 1.2 মিটাৰ এজনী হৈছে ধৰা ছোৱালী থিয় হৈ আছে কি কৰিছে ছোৱালীজনীয়ে ভূমিৰ পৰা 88 মিটাৰ উচ্চতাত থকা এটা অনুভূমিক ৰেখাত এটা বেলুন বতাহত লৰি থকা দেখিলে ভূমিৰ পৰা 88 ভূমিৰ পৰা আমাৰ ভূমি কি হয় ভূমি তলৰ তল ভূমি বুলি কয় সদায় স্কেল ল'লে দিগদাৰ হে ঠিক আছে চোৱা ছোৱালীজনীৰ চকুৰ পৰা বেলুনটোৰ উঠন কোণ যিকোনো মুহূৰ্ততে 60 ডিগ্ৰী 60 ডিগ্ৰী বুলি কৈছে উঠন কোণ ঠিক আছে আৰু উচ্চতা কিমান বুলি কৈছে ভূমিৰ পৰা বেলুনটোৰ 88.2 মিটাৰ ধৰা এডাল হ'ল উচ্চতা ইমান উচ্চতাত ইয়াতে বেলুনটো আছে ইয়াতে ঠিক আছে গম পাইছা ইয়াতে বেলুনটো আছে গোটেই কি কৈছে 88.2 মিটাৰ উচ্চতা অনুভূমিক ৰেখাত বেলুনৰ বতৰৰ লগত দেখিলে 60 ডিগ্ৰী গতিকে 60 ডিগ্ৰী উঠন কোণ বুলি কৈছে নে নাই 60 ডিগ্ৰী উঠন কোণ হ'ব লাগিলে কি হ'ব লাগিব এটা হ'ব লাগিব বুজি পাইছা কেনেকৈ হৈছে কেনেকৈ বুজি পালা ছোৱালীজনীৰ উচ্চতা হৈছে 1.2 ছোৱালীজনীয়ে চকুৰে চাব গতিকে চকুটো ওপৰত থাকে গতিকে ইয়াৰ পৰা আমি উঠন কোণটো ধৰিব লাগিব ঠিক আছে ভূমিৰ পৰা আকৌ বেলুনটো কিমান দিছে 88.2 মিটাৰ বুলি কৈছে ভূমিৰ পৰা আছে ইয়াৰ পৰা নহয় এতিয়ালৈকে অনুভূমিক ক্ষমতা য'ৰ পৰা চাইছে চকুটো দি
সিধা সিধি যেতাল হবো এডাল অনুভূমিক ক্ষমতা ভূমির পৰা বলি কৈছ নহয় গতিকে ভূমির পৰা 88.2 মানে ইয়াৰ পৰা হবো ঠিক আছে ইয়াৰ পৰা 88.2 মানে ইয়া লাগে চাইছে বস্তুটো তাৰপিছত ছোৱাৰ ফলত উঠনমুন কিমান হল 60 ডিগ্রি হৈছে হৈছে নহয় তাৰপিছত কি কৈছে কিছু সময়ৰ পিছত উঠনমুন 30 ডিগ্রি তললৈ নামে উঠনমুন 30 ডিগ্রি তললৈ নামে মানে কি বেলুন যেহেতু চোৱা বেলুন বোলা বস্তুটো ওপৰত উৰি আছে নে নাই উৰি আছে গতিকে বেলুনটো এফালে যাই থাকিব ওপৰলৈ যাই থাকে দেখিছে নহয় তোমালোকৰ ওপৰত যে বেলুনটো একদম উৰি থৈ দিয়ে গতিকে বস্তুটো এনেকৈ যাই থাকে নাথাকে চাইছে গতিকে বেলুনটো গৈ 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 ইমানমান পালেগৈ ঠিক আছে ইমানমান পোৱাৰ লগে লগে আকৌ চাইছে ছোৱালীটোৱে চাই আছে কণ্টিনিউ চাই পেলাই আকৌ এবাৰ কিমান হৈছে উঠন কোণ 30 ডিগ্ৰী হৈছে সেইফালে যোৱাৰ লগে লগে এংগেলটো কমি যাব যাব নাযায় ইমানমান হৈছে গতিকে এইটো হৈছে 30 ডিগ্ৰী ঠিক আছে গতিকে ইয়াতে এইটো 88.2 হ'ব একে উচ্চতাত আছে বস্তুটো উচ্চতাটো চেঞ্জ হোৱা নাই একে উচ্চতাত আছে গতিকে আমাক উলিয়াব কি দিছে চোৱা বেলুনটোৱে সেই সময়ছোৱাত পৰিভ্ৰমণ কৰা দূৰত্ব নিৰ্ণয় কৰা পৰিভ্ৰমণ কৰা দূৰত্ব মানে প্ৰথমতে ইয়াতে আছিলে ইয়াৰ পৰা ইয়ালৈ গ'ল গতিকে আমি এইখিনি ডিষ্টেঞ্চ উলিয়াব লাগে গম পালা এতিয়া চোৱা ইয়াতে ধৰা বস্তুটো যদি আমি ইয়াতে এ দিওঁ ইয়াতে যদি বি দিওঁ এইটো চি দিওঁ তেতিয়াহ'লে কি হ'ব এইটো বি ডেছ চি ডেছ হ'ব হ'বনে আৰু তলত কি হ'ব আমি এইবিলাক এনে লিখিব পাৰোঁ বি লিখিব পাৰোঁ ই লিখিব পাৰোঁ আৰু এফ লিখিব পাৰোঁ হৈ গ'ল গতিকে আমি যিহেতু এই বস্তুটো উলিয়াব লাগে হয়নে নহয় আমি 30 ডিগ্ৰী কোণ জানো 60 ডিগ্ৰী কোণ জানো উচ্চতা আমি জানো 88.2 জানো জানো নাজানো গতিকে আমি ইয়াতে লিখিম কি লিখিম আমি জানো আমি জানো কি জানো আমি ছোৱালীজনীৰ উচ্চতা 5.2 মিটাৰ ছোৱালীজনী মানে ছোৱালীজনীৰ কিমান হ'ব উচ্চতা কিমান হৈছে এডি এডি যুগল টু 1.2 মিটাৰ মানে 1.2 মিটাৰ নেক্সট বেলুনৰ উচ্চতা ভূমিৰ পৰা কিমান হ'ব ই চি মানে ই চি ই চি এইটো কিমান 88.2 মিটার 88.2 মিটার তোমরা কি হারিয়ে স্যার হ্যাঁ এটা কি কমেডি এই ফিল্ম চলি আছে নাকি হারিয়ে স্যার যে হ্যাঁ এই যে নব পরীক্ষা কিন্তু কান দিব লাগবে এগুলো অঙ্ক তার অঙ্ক আছে কনসেপ্ট যদি ক্লিয়ার করে নেওয়া পড়িব নয় অঙ্ক চাই লওয়া কি নয় ইসি ইজ ইকুয়াল টু 88.2 ভূমির পৰা বেলুনৰ উচ্চতা হৈছে 88.2 ঠিক আছে আমি যিখিনি বস্তু কিতাপত দিছে সেইখিনি বস্তু আমি ছবি হিচাপত আঁকিব লাগিব আঁকি ফেলে সেই বস্তুটো কি হিচাপত আঁকিছোঁ সেইখিনি আমি লিখিব লাগিব তেতিয়াহে আমি অংকটো কৰিব পাৰিম হৈ গ'ল আৰু কি দিছে উঠন কোণ উঠন কোণ কিমান দিছে এংগেল এংগেল এ বুলি লিখিব নোৱাৰা কাৰণ এংগেল এংগেল চি এ বি মানে চি এ বি হৈছে 60 ডিগ্ৰী আৰু কি হৈছে চি ডেছ চি ডেছ এ বি মানে চি ডেছ এ বি কিমান হৈছে 30 ডিগ্ৰী হ'ল আৰু কিবা জানো নেকি আৰু একো নাজানো এতিয়া আমি কি উলিয়াব লাগে তলত লিখিবা উলিয়াব লাগে কি লিখা নাই সি ডেস এফ হ্যাঁ এটা তো এটা লিখিম সি ডেস এফ সি ডেস এফ লিখিব না লাগে সি ডেস এফ তো আমি সি আৰু সি ডেস এফ সমান সমান লিখিব না লাগে তলত ডেস টু
বলো বেলুনের উচ্চতা আমি লিখিছো নহয় ইসি ইসি ইজুয়াল টু কি হব কারণ বেলুন টো প্রথমতে ইয়াতে আছিলে তারপর ইয়ালৈকে গৈছে এই যিখিনি সময় ডিস্টেন্স যিখিনি গুছি গল সেইখিনি আমি উলিয়াব লাগে বি বি ড্যাশ ইকুয়াল টু আমি নাজানো ঠিক আছে এতিয়া আমি এখানে লিখি ললো দিয়া বস্তুখিনি আমি উলিয়াব লাগে কি বিবি ড্রেস উলিয়াব লাগে হয়নে বিবি ড্রেসটো কেনেকৈ হ'লে আগতে যেতিয়া মই অলপ আগতে অংক কৰি দিছিলোঁ ছয় নম্বৰ অংকটো ঠিক সেইটোৱে অংক আৰু বেলেগ একোৱে নাই ইয়াতে সেইটোৱে উলিয়াব লাগে গম পাইছা কেনেকৈ উলিয়ালে হ'ল কেনেকৈ উলিয়াম এতিয়া চোৱা এইটিজ পইণ্ট টু মিটাৰ দিছে নাই আমি এইকেইটা কোনহে জানো আমি এইকেইটা কোন জানো গতিকে আমি এইকেইটা কোণৰ লগত জড়িত থকা চি বি আৰু চি ডেছ বি আছে গতিকে আমি এইখিনি মাইনাছ কৰিব লাগিব ওৱান পইণ্ট টুৰ পৰা এইটি এইটি এইট পইণ্ট টুৰ পৰা এইখিনি মাইনাছ কৰিব লাগিব কি কৰিব লাগিব চি বি ইজুকেলটো কি জানো আমি চি ই ইজুকেল চি ই মাইনাছ কি হ'ব বি ঠিক আছে সি বি ইজুকেল টু সি ই মাইনাস বি ই ঠিক আছে সি ইটো আমি কিমান জানো সি হৈছে এইটি এইট পইণ্ট টু আমি লিখিছোঁ লিখিছোঁ নে নাই এইটি এইট পইণ্ট টু মাইনাছ বি ইটো আমি জানো এ ডি হয় হয়নে ওৱান পইণ্ট টু এ ডি ইজুকেল টু বি ই চাইডত এনেকৈ লিখি দিবা এ ডি ইজুকেল টু বি ই ঠিক আছে আৰু কিমান হ'ব এতিয়া এইটো ওৱান পইণ্ট টু কিমান হ'ব 87 মিটার 87 মিটার হল না হল না 87 মিটার হল সিবি জমে পাই গেল লম্ব পালো এটা কোন জানো গতিকে আমি আরামসে উলিয়াব পারি যেহেতু আকৌ এটা বস্তু লিখব পারা তোমালোকে চা সিবি জি লেটি সাইন পালো না নাই যেহেতু সিবি ইজুয়াল টু কিমান হয় সিবি ড্যাশ হয়নে নহয় সিবি ড্যাশ হয়নে নহয় লিখিছো নাই আমি সিবি ইজুকেল টু সিবি ড্যাশ গতিকে কি হ'ব সিবি ড্যাশ ইজুকেল টু 87 মিটাৰ দুটা আমি একেলগে উলিয়াই ল'লোঁ সিবি ড্যাশ আৰু সি ড্যাশ বি ড্যাশ আৰু সিবি আমি উলিয়াই ল'লোঁ ঠিক আছে বুজি পালা সিবি আৰু চিত্ৰত আমি দেখিছোঁ দুটা সমান হয় গতিকে আমি ইয়াতে লিখি ল'লোঁ ঠিক আছে গতিকে নেক্সট কি কৰিম কোৱাচোন আমি উলিয়াব লাগে ভূমি উলিয়াব লাগে ঠিক আছে লম্ব জানো কোণ জানো কেনেকৈ উলিয়াম টেন এতেকে কি হ'ব টেন এ নহ'ব টেন এইটোতো দুটা কোণৰ লগত জড়িত হৈ আছে না টেন কি হ'ব সি এ বি সি এ বি কিমান হ'ব ইজুকেলটো কিমান হ'ব লম্ব বাই ভূমি লম্ব আমি উলিয়ালো সি বি বাই কিমান হ'ব এ বি হ'ব হ'ব নহয় লম্ব বাই ভূমি হ'ল গতিকে টেন সি এ বি মানে কিমান 60 ডিগ্ৰী হয়নে নহয় আৰু চি বিটো
किमान जानो आमी 80 सिबी लिसु न हो 87 सिबी 87 जानो छ नै आरो तलो थाकिब एबी ठीक আছে 360 माने किमान जानो रूट ऑफ 3 इक्वल टू 87 बाय एबी माने एबी जो लिख मानो 87 बाय 3 मीटर लिख दियो ठीक আছে আমি এই ভিডিও লেলো ঠিক আছে বাবা মই ইখিনি একেবাৰে কৰি দিম আৰু মই মুছিক না কৰি দিম তাহলে টাইম দিব সো এখিনি লৈকে বুজি পালা এটা নেক্সট আমি কি লেব লাগিব সো আমি বিবি ডেছ লেব লাগে না লাগে বিবি ডেছ লেব লাগিলে আমি এবি ডেছৰ পৰা এবি টু মাইনাস কৰিব লাগিব হয় নহয় তেনেকে এবি টু আমাৰ উলিয়াল এটা কি লেব লাগিব এবি ডেছ লেব লাগিব ঠিক আছে এবি ডেছ কেনে কৰিলাম আমি এই ত্ৰিভুজটো জানো এই ত্ৰিভুজটো দেখিছ না ইয়াৰ পৰা A C dash B जी बोलते हैं सर, पूछा मैंने भी A C B, तो क्या तुम लोग याने क्या लिखी थी बात, इधर लिखी थी बात, क्या लिखी थी बात, त्रिभुज A C B पड़ा, ठीक है सर, हमें त्रिभुज A C B पड़ा हमें लिखनी पाइशु, A C B त्रिभुज और पड़ा हमें लिखनी पाप लोग याने सर, ये बोलते हैं कि हमें कुछ देखनी, A C B त्रिभुज और पड़ा पाइशु, इधर हमें नेक्स्ट की लिखें, त्रिभुज A C dash B, A C dash B पड़ा, ठीक है सर? A C dash B पड़ा हमें की बाम, ये तो की दिया सर, tan C dash A B dash, है ना? A C dash B dash बोला है तुमने, tan क्या बो? C dash A B dash, क्यों माना बो? এইটোকে লটো এইটো বুঝছ পড়া এইটো এইটো পড়া কিমান হবো সি ডেস বি ডেস বাই কিমান হবো বলুন এ বি ডেস হ্যাঁ এ বি ডেস হবো এ বি ডেস হবো বুঝি পেছা কেনে কে হইছে চাইলো ভালকে বুঝি পেছা নাই এইটো দি বুঝৰ পড়া এটা লম্বনে নহয় সি ডেস বি ডেস লম্বনে নহয় আৰু এ বি ডেছ টো ভূমি হয়নে নহয় এই বস্তুৰ ক্ষেত্ৰত গতিকে লম্ব বাই ভূমি টেন গতিকে সি ডেছ বি ডেছ আমি বৰ্ড পাতিলো তলত এ বি ডেছ পাতিলো ঠিক আছে সি ডেছ বি ডেছ কিমান হয় আমি উলিয়াইছো লম্ব কত সি ডেছ বি ডেছ আমি উলিয়াই থৈছো না আগতে গতিকে আমি 87 পাতি দিলো আৰু টেন কিমান হ'ব 30 ডিগ্ৰী আৰু এ বি ডেছ টো আমি না জানো আমি এবিডেস উলিয়াব লাগে এবিডেস পাতিলো তলক 1030 মানে কিমান 1/3 দিগলে কিমান হব 87/ এ বিডেস গতিকে এ বিডেস দিগলে কিমান হব 87 ইনটু রুট অফ 3 দিয়া এটা কিনে পাতিলো কোন পড়া কিনে পাতিলো মুম্বাই থেকে না সিন্ধি পড়া আসবে সিধা তারপর এখানে আইবো আছে না বুঝে দিও এটা কি হব এ বি ডেছ উলিয়ালো আৰু এ বি উলিয়ালো গতিকে আমি বি বি ডেছ উলিয়াব পাৰিম কেনে উলিয়াব পাৰিম বি বি ডেছ ইজ ইকুৱেল টু কি হব এ বি ডেছ মাইনাস এ বি ঠিক আছে এ বি ডেছ মাইনাস এ বি গতিকে এ বি ডেছ আমি কিমান পাইছো 87√3 মাইনাস এবি কিমান পাইছো 87/√3 হল হল এখানে গতিকে আমি এখানে দেখাবার কইলে হল কল কেন করে লখাও কি লম রুট অফ 3 লব রুট 3 আর রুট 3 কোন হয় 3 হবে 87 ইনটু 3 ইনটু 87 7
माइनस 87 ठीक है सर इतिया सॉ 3d এবি 87 তিনটা পূরণ হয়ে আছে এটো এটাহে পূরণ হয়ে আছে মানে না গদিকে আমি 87 যদি কমন ল কিমান হবো 3 3 3 1 তলত রুট কি থাকিব কি হল এটো 87 87 2 হবো 2d 87 ক পূরণ করলে কিমান হয় 170 কেও 74 হবো হবো না 174 হবো না নয় হবে তো দেখে এটা কিমান হল 174 বাই রুট 3 তলত রুট 3 রাখিব না লাগে মই কইছো হল এতিয়া তলত রুট 3 রাখিব না লাগে আমি কি কইব লাগিব উপরে তো 3 দি পূরণ 3 দি কি কি বার যাব এটা 3 দি পূরণ কিমান হবো 5 আর 50 50 যদি তিনে কমন বলে কিমান হয় 174 হয় না 3 ইনটু 50 হল তলত রুট 3 আছে রুট 3 দিয়ে আমি ঠিক কাটি দিলে কিমান হল 58 রুট 3 মিটার এটা হইছে অ্যানসার ঠিক আছে না অ্যানসার 9.1 কোন বড় চিহ্ন আমি কে নম্বর শুধু নম্বর 58.1 ঠিক আছে অ্যানসার ঠিক আছে 2 মিটার লাষ্ট অংক আজি ক্লাছৰ ট্রিগনোমেট্রি লাষ্ট অংক আৰু ট্রিগনোমেট্রি আৰু এতে পঢ়োৱা নহয় বুজি নাপালে তোমালোকে পঢ়িবা কিবা কনফিউজন থাকিলে মোক সুধিবা মই ক্লিয়াৰ কৰি দিম কি কৈছে এটা স্তম্ভৰ পাদবিন্দুৰ পৰা 4 মিটাৰ আৰু 9 মিটাৰ দূৰত্ব একে সৰল ৰেখাত থকা দুটা বিন্দুৰ পৰা স্তম্ভটোৰ দৈৰ্ঘ্য গঠন কৰো দুটা পূৰক পূৰক মানে কি গম পোৱা নোপোৱা পূৰক কাক বোলে পূৰক কোন কাক বোলে কিয় পাৰিলে হা কোৱা পূৰক পূৰক কোনক আমি জ্যামিতিক ভাষাত কি বুলি কম অংকৰ ভাষাত আমি পূৰক পূৰকক কি বুলি কম সেইটো সুধিছো মই অংকৰ ভাষাত দুটা কোণ মিলি যেতিয়া 90 ডিগ্ৰী হয় সেই তেতিয়া কি হ'ব পূৰক কোণ ইয়াতে সেইটোৱে কৈছে চোৱা দুটা কোণ মিলি সমকোণ হ'ব লাগিব দুটা কোণ সমকোণ নহয় এইটো কথা নহয় ঠিক আছে কোণ দুটা মিলি হ'ব লাগিব সমকোণ ঠিক আছে এটা ত্ৰিভুজত চোৱা পূৰক কোণ কাক বোলে এটা ত্ৰিভুজত এটা ধৰা এনেকুৱা ত্ৰিভুজ এটা আছে ঠিক আছে এ বি চি এৰে ধৰা আমি জানো এইটো হৈছে 90 ডিগ্ৰী বাকী দুটা কি হ'ব লাগিব মিলি ফেলে কি হ'ব লাগিব কাৰণ 180 ডিগ্ৰী এটা ত্ৰিভুজত থাকে এই দুটা কোণ এংগেল এ বহা হ'ব তুমি এংগেল এ প্লাছ এংগেল চি ইজ ইকুৱেল কি হ'ব লাগিব 90 ডিগ্ৰী হ'ব লাগিব গতিকে এংগেল আৰু এংগেল চি কি বুলি কওঁ আমি দুটা মিলি পূৰক কোণ পূৰক হয় এটা এটা নহ'লে পূৰক নহ'ব দুটা লগ লাগিব লাগিব তেতিয়া আছে এইটো পূৰক গতিকে এইটো বুজি পেলাই এতিয়া পূৰক কাক বোলে এইটো কথাই আমাক কৈছে অংকটো ভালকে চোৱা অংকটো কি কৈছে তোমালোকে পঢ়িবা কিন্তু হা এটা স্তম্ভৰ পাদবিন্দুৰ পৰা এটা স্তম্ভ ধৰা এটা স্তম্ভ এতিয়া লৈছে এটা স্তম্ভ স্তম্ভৰ পাদবিন্দু বুলি কাক ক'ব পাদবিন্দু কোনটো হয় এইটো পাদবিন্দু হয়নে নহয় এ আৰু বি যদি আমি দিওঁ বিটো হৈছে পাদবিন্দু গতিকে বি বোলে কি কৈছে পাদবিন্দুৰ পৰা 4 মিটাৰ আৰু 9 মিটাৰ দূৰত্বত একে সৰল ৰেখাত থকা সৰল ৰেখা মানে কি এটা লৈছে সৰল ৰেখা হয়নে পাদবিন্দুৰ পৰা 4 মিটাৰ আৰু 9 মিটাৰ দূৰত্বত একে সৰল ৰেখাত থকা দুটা বিন্দুৰ পৰা ঠিক আছে বিন্দুৰ পৰা স্তম্ভটোৰ দৈৰ্ঘ্য গঠন কোণ দুটা পূৰক কোণ পূৰক তাৰমানে দুটা মিলি 90 ডিগ্ৰী হ'ব লাগিব
তোমালোকে যেটা ছবিটো আঁকিবা স্কেল ইউজ করিবা স্কেল ইউজ করি পুরা 4 মিটার আর 9 মিটার দূরত বস্তুটো আঁকিবা তেতিয়াহে মানে অ্যানসার হলাব আর এইটো এবিটো কিমান দিছে আমা এবিটো দিয়া নাই এটাকে আমি এবি যিকোনো ধরিব পারো এবি যিকোনো ধরিব নোৱাৰো আমি অ্যাঙ্গেল তো মিলিব লাগিব কি কৈছে ইয়াতে 4 মিটার আর 9 মিটার দূরত ইয়ার পর আমি ধরা এটা 4 মিটার লব কৈছে না এটো 4 মিটার এ সি হল বি সি হল তারপর আর কিমান কৈছে 9 মিটার 9 মিটার কিমান হবো ইয়ার লগে হবো 9 মিটার এ বি সি ডি ঠিক আছে এখন এটা 9 মিটার হল ইয়ার পর হল নাই নয় মিটার আর কি কৈছে বিন্দুৰ পৰা সমান সমতল দীৰ্ঘৰ উঠন কোণ দুটা পূৰক কোণ ইয়াৰ পৰা এটা ইয়াৰ লগে উঠন কোণ হ'ব ইয়াৰ পৰা ইয়াৰ লগে এটা উঠন কোণ হ'ব হ'বনে নহয় গতিকে এই উঠন কোণ দুটা মিলি কিমান হ'ব বুলি কৈছে পূৰক বুলি কৈছে তাৰমানে এই দুটা মিলি 90 ডিগ্ৰী হ'ব লাগিব গতিকে তোমালোকে এনেকুৱাকৈ আঁকিবা বস্তুটো যাতে 90 ডিগ্ৰী হয় গম পালা ছবিটো আঁকিবা ছবিটো আঁকি প্ৰথমতে কি কৰিবা প্ৰথমতে কি কৰিবা কোৱাচোন প্ৰথমতে বিধিটো আঁকিলা ঠিক আছে বিধিটো আঁকি স্তম্ভটো আঁকিব দৰকাৰ নাই প্ৰথমতে বি চি ল'লা বি চিটো বিৰ পৰা চি লৈ 4 মিটাৰ কৰিলা 4 মিটাৰ কৰি এটা কোণ ল'লা কোণটো কিমান হ'ব লাগিব প্ৰথমটো যিয়ে নহওক পুৰ কোণ ধৰাটো 40 ডিগ্ৰী হ'ল এইটো কিমান হ'ব লাগিব 50 হ'ব লাগিব গতিকে এইটো 40 ডিগ্ৰী কোণ কৰি আঁকিলা ঠিক আছে গম পাইছা নেক্সটটো হৈছে তোমাৰ 50 ডিগ্ৰী 50 কৰি পেলাই আঁকিলা দুটা লগ লাগি কিনে একদম লগ লগাই দিবা ইয়াতে ওপৰত য'ত লগ লাগে দুটা গৈ গম পালা নাই এতিয়া মই ইয়াতে ইয়াতে ৰাখিছোঁ ইয়াৰ পৰা ইয়ালৈকে মানে হ'ব পূৰক কোণ ধৰা এই দুটা মিলি পূৰক কোণ হ'ল ঠিক আছে এতিয়া আমি কিমান বুলি জানো 90 ডিগ্ৰী 90 ডিগ্ৰী বুলি জানিলো হয়নে এইটো আমি নাজানো এইটো আমি নাজানো ছবিটো আঁকাচোন বাৰু ঠিক আছে এইখিনি আমি কি বুলি ধৰিলোঁ এক্স বুলি ধৰিলোঁ কনচেপ্টটো বুজি পাবৰ কাৰণে বস্তুটো মই এনেকৈ কৰিব দিছোঁ এইটো এক্স হয় আৰু এইখিনি আমি একো বুলিতো নাজানো কোনটো জানো নাজানো নাজানো গতিকে এইটো আমি কি হয় পূৰক হয়নে নহয় পূৰক হ'লে এইটো কি হ'ব লাগিব এইটো যদি আমি থিটা ধৰোঁ এইটো কিমান বুলি ধৰিব লাগিব 90 মাইনাছ থিটা ধৰিব লাগিব নে নালাগে কিয় লাগিব কোৱাচোন কাৰণ 90 ডিগ্ৰীৰ পৰা আমি থিটাটো মাইনাছ কৰোঁতে আমি এইটো পালোঁ যিহেতু আমি জানো যিহেতু কি জানো যিহেতু এংগেল চি প্লাছ এংগেল বি ইকুৱেল টু 90 ডিগ্ৰী গতিকে এংগেল চিটো আমি 90 মাইনাছ থিটা এংগেল চি ইকুৱেল টু 90 ডিগ্ৰী মাইনাছ থিটা আৰু এংগেল বি ইকুৱেল টু কিমান হ'ব থিটা বুজি পালা পাইছা নে কোনোবাই কোনোবাই পোৱা নাই নেকি কোনে পোৱা নাই হা এইটো এক্স বুলি ধৰিছোঁ এইটো 90 ডিগ্ৰী মানে থিটা বুলি ধৰিছোঁ এইটো থিটা বুলি ধৰিছোঁ ঠিক আছে গতিকে আমি এইটো ফৰ্মুলা বুলি জানো গতিকে আমি কি লিখিব পাৰিম টেন চি ইজুকেল টু মই যিখিনি অলপ আগতে কৈছিলোঁ তোমালোকক কি বুলি লিখিব পাৰিম এ বি বাই বি চি থ্ৰী বাই টুটো আমাৰ তেতিয়া ওলাইছে এতিয়া আমি অংকটো এনেকৈ কৰিলে কি হ'ব তাৰ কিমান হ'ব এ বি বাই বি চি হ'ব নে নহয় লম্ব বাই ভূমি টেন চি মানে কিমান ধৰিছোঁ টেন 90 ডিগ্ৰী মানে থিটা হৈছে এবিটো আমি কিমান ধৰিছোঁ এক্স ধৰিছোঁ নে নাই বি চি বি চি ফ'ৰ ঠিক আছে বি চিটো আমি ফ'ৰ পাতি দিলোঁ ইয়াতে আছে যিহেতু আৰু এইটো এক্স আমি ধৰিছোঁ টেন 90 মাইনাছ থিটা ইজুৱেলটো কিমান হ'ল এক্স বাই ফ'ৰ হ'ল টেন 90 মাইনাছ থিটা মানে আমি কট থিটা লিখিব পাৰোঁ নে নোৱাৰোঁ কট থিটা ইজুৱেল টু এক্স বাই ফ'ৰ লিখিব পাৰোঁ নে নোৱাৰোঁ কেনেকৈ পাৰোঁ এটা ফৰ্মুলা আছিলে নহয় অংকবিলাক মোক কৰোঁতে কৰি দিছিলোঁ 90 ডিগ্ৰী মানে চিটা হ'লে কি হ'ব কট থিটা হ'ব
90 degree মানে 30 যদি হয় 10 কি মানব cos 30 degree এটো কম্পোয়া ওদিকে এটো কথা এবলা প্রমাণ কৰি দিছিল মই সবই কি প্রমাণ কৰিছিল নহয় তুমি বুজা কি ফলে ওদিকে cos θ যোন কি মান হল x/4 x/4 হল এটো নাম্বার 1 হল নেক্সট আকৌ যদি আমি কি কৰো 10 দি লও 10 ডি ইজুয়াল কি মানাবো এ বি বাই কি মানাবো বিডি বিডি মানে নহয় আমনে কি মানাবো এ বি মানে কি আছে এক্স এ ডি আছে বিডি মানে কি মান আছে নাই না সাদা নাই আর 10 ডি মানে কি মান হয় 10 থিটা ঠিক আছে তুমি কোন দিলে আমি দুই নম্বর দিলে আমি কথা নিবা এখানে চলত মই অলবগতে যিখিনি করিলা তার তল পর তোমার লাগে এটা মনে করা অঙ্কটো কিন্তু ইয়ার পর হে স্টার্ট হইছে এখিনি এখানে এডিশনাল বস্তু আছে এখিনি স্টার্ট না কোন পর স্টার্ট হবে বুঝছ না এখানে লাগা বুঝছ তো বড় কার মনে কোশ্চেন নাই বুঝছো দিও ঠিক আছে এটা কি হল যদি আমি এক নম্বর আর তো হালকা সোয়া দুই নম্বর পূরণ করো কি হব এক নম্বর দুই নম্বর পূরণ করলে কি হব cos থিটা ইনটু tan थीटा হব না এইটো হলো কি মান হব x/4 * x/9 x/9 হব না হয় কি মান হলো যে এটো cos थीटा * tan थीटा 1 হয় পূরণ কইলে cos थीटा মানে কি মান হয় 1/tan थीटा tan थीटा * tan थीटा পূরণ কাটা যাব কি মান হবে 1 হবে 1 = হলো কি মান হল x স্কয়ার 36 92 বর 36 আর x স্কয়ার হবে ঠিক আছে কি হল x স্কয়ার = 36 হয় না কি মান হবে x স্কয়ার - 36 = 0 36 যদি আমি এখানে লৈ যাও কি মান হবে x স্কয়ার মানে 36 হলো 0 না হবে এটা কি হবো এটা যদি এ স্কোয়ার মাইনাস বি স্কোয়ার ফর্মুলা ভাঙি দিলে কি হবো এ প্লাস বি ইন্টু এ মাইনাস বি কি মান হবো এটা এক্স প্লাস সিক্স এক্স মাইনাস সিক্স ইকুয়াল টু জিরো হল এটা কি হবো এটা এক্স প্লাস সিক্স ইকুয়াল টু জিরো বা এক্স মাইনাস সিক্স ইকুয়াল টু জিরো এদিকে এক্স প্লাস সিক্স দেখো x = -6 আর x = +6 +6 -6 টো আমি নেগলিজিবল করি কারণ -6 টো কেতিয়া হব নোৱাৰে এটা বাহু যোগ কেতিয়া -6 আর হব নোৱাৰে ওদিকে এটো আমি নেগলেক্ট করি +6 x = কি হবে +6 x = 6 এটা পালো না আমি x = 6 পালো না নাই পালো ওদিকে আমি ওদিকে বলাগা প্রমাণ করিব লাগা অঙ্কটো কমন গতি গতিকে আচ্ছা বুঝলি স্যার